বছৰৰ মূৰত এবাৰেই সেবাই পৰীক্ষা পাতে, সেই পৰীক্ষাটো আজি সুকলমে পাতিব পৰা নাই। ৰণোজ পেগু পদত্যাগ, আপোনাৰ নয়নজ্যোতি শৰ্মা গ্ৰেপ্তাৰ আৰু ৰমেশ জৈনক গ্ৰেপ্তাৰৰ দাবীত আমি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে অসমৰ প্ৰতিখন আঞ্চলিকতে আজি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। তাৰ লগে লগে আজি শিশুবৰ্গ আঞ্চলিক ছাত্ৰ সন্থাই এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আমি অতিকৈ আমি দুখ পাইছোঁ, আমি শংকিত হৈছোঁ যে ইমান লাখ ছাত্ৰ ছাত্ৰী ভৱিষ্যৰ লৈ হেতালি খেলা শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়া, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সেৱা ক'ত সাহস পালে যে তেওঁলোকে যে বাৰম্বাৰ এটা বিষয়ৰ পিছত এটা বিষয় তেওঁলোকে যদি সামান্য সেৱাবতে এবছৰ এটা পৰীক্ষা পাতে, সেই পৰীক্ষা যদি তেওঁলোকে যদি ভালকৈ যদি পাতিব নোৱাৰে তেনে শিক্ষামন্ত্ৰী পদত্যাগ কৰক। তেওঁলোকে ছাত্ৰ ছাত্ৰীলৈ ভৱিষ্যৰ হেতালি তেওঁলোকে খেলিছে, আমি তেওঁলোকৰ ছাত্ৰ সন্থাই আমি তেওঁলোকক সকীয়াই দিছোঁ, ছাত্ৰ ছাত্ৰীলৈ ভৱিষ্যৰ হেতালি খেলা কিন্তু সহ্য কৰা নহ'ব। নিয়াৰিকৈ পাতিব নোৱাৰা যিখন সেৱাক আমি ব্যৰ্থ সেৱা বুলি আমি গণ্য কৰিছোঁ। আৰু অসমৰ যি শিক্ষামন্ত্ৰী, সেই শিক্ষামন্ত্ৰীয়ে অকল বিদ্যালয় মহাবিদ্যালয়বিলাকত নৱাগত আধুনি সভাই হওক বা যিবিলাক সোণালী জয়ন্তী বা ৰূপালী জয়ন্তী, তেখেতে নিৰ্দিষ্ট বক্তা হিচাপে বক্তা দি থাকিলেই নহয়, তেখেত যে এজন অকমান্য মন্ত্ৰী আৰু এই অকমান্য মন্ত্ৰীক এই চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থা মজিয়াৰ পৰাই তেখেতক পদত্যাগ কৰিবৰ কাৰণে মই আহ্বান জনাইছোঁ। বছৰ বছৰ ছাত্ৰ ছাত্ৰীসকলে কষ্ট কৰাৰ ফলত, শিক্ষাগুৰুসকলে বা অভিভাৱকসকলৰ বছৰ বছৰ সাধনাৰ ফলত এগৰাকী শিক্ষাৰ্থী মেট্ৰিক পৰীক্ষাত বহিবলৈ তেওঁলোকে চিন্তা চৰ্চা কৰে বা সেই সেনেকুৱা এটা মেট্ৰিক পৰীক্ষা ব্যৱস্থা সেৱাই যে বছৰত এটা পৰীক্ষাই পাতে আৰু সেই পৰীক্ষাটো সেৱাই ভালদৰে পাতিব পৰা নাই। আৰু যেতিয়াৰ পৰা বিজ্ঞানৰ প্ৰশ্নকাকত লিক হোৱাৰ আগৰ পৰা গণিতৰ প্ৰশ্নকাকত 15 মিনিটৰ ভিতৰত বাহিৰ হৈছে। আৰু আমি সদৌ অসম ছাত্ৰ সন্থাই কৈ আছোঁ যে সেৱাৰ যি এই তদন্ত প্ৰক্ৰিয়া আৰু তালৈ সেৱাৰ অধ্যক্ষগৰাকী বা সেৱাৰ পৰীক্ষা নিয়ন্ত্ৰকগৰাকীক তেওঁলোকে আনিব লাগে। কিন্তু কাৰ ৰক্ষণাবেক্ষণত, কোনে ছত্ৰছায়াত এই সেৱাৰ অধ্যক্ষগৰাকী আজিলৈকে যে নাহিলে, আজিলৈকে যে তেওঁ বিচাৰ প্ৰক্ৰিয়ালৈ নাহিলে, কাৰ ৰক্ষণাবেক্ষণ দিছে? তাৰ লগতে আমি অসমৰ শিক্ষামন্ত্ৰীগৰাকীক এষাৰ কথা ক'ব বিচাৰিছোঁ। আমাৰ শিক্ষামন্ত্ৰীৰ কাম হৈছে অসমৰ যিটো ঐতিহ্যমণ্ডিত যিটো সেৱাই যি কাম কৰি আছিল বা সেৱাই অসমৰ ছাত্ৰ ছাত্ৰীসকলক যেনেদৰে পৰীক্ষা পাতি আছিল, সেই পৰীক্ষাটো অত্যন্ত ন্যায়ভাৱে পাতি ছাত্ৰ ছাত্ৰীসকলক ন্যায় দিব লাগে। আৰু আমি চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা দাবী জনাইছোঁ যে সেৱা যি এগৰাকী অধ্যক্ষ, সেৱাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈন আৰু পৰীক্ষা নিয়ন্ত্ৰকগৰাকীক তদন্ত আৰু তালৈ আনিব লাগে, তেওঁৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব।